Hello students, welcome to my YouTube channel. Today I am going to class 8 or Homer chapter 4. Here go to the question and answer as a video to dim. Tomorrow I will go to the hunter. Go to the question and answer. Here for as a dollar as a tomorrow dim. The end of the video to side a kiba. I will do the WhatsApp group to tomorrow join one night and I will join Huluba. Class 8 or official group bully description box or at a link as a tate click curile, Tarbora Dumalake, WhatsApp group to join Ulova TSE. Arzodi video to Halaget and Holy like Kuriba, Arzodi channel the Notun Hayakabar and Holy subscribe Kuriba. To Bolasun as a video to Dina Koriaram Bokuru. Students to Malaka Saba, Gito, Paldore, Pora, Aru, Buzi, Lua. তোমালোক গীত ভালদৰে পঢ়িবলৈ দিছে আৰু বুজি লবলৈ দিছে তোমালোকে যদি গীত আমি তোমালোকক ধুনিয়া কৈ বুজাই দিছো যদিহে চোৱা নাই ভিডিঅটো চাই লবা মই আই বটনত লিংকটো দি দিম ঠিক আছে এই ভিডিঅটো চোৱাৰ পিছত চাই লবা উত্তৰটো সবা গীত ভালদৰে পঢ়ি আমি এই কথা বুজি পালো যে তোমালোকে গীত পঢ়ি কি কথা বুজি পালা হেতু দিছে আমি এই কথা বুজি পালো যে দেশ মাতৃৰ হু সন্তান সকলো মিত্ৰ গসকি হলেও দূৰ যায় অভিযান কৰি দেশ মাতৃক বহি শত্ৰুৰ পৰা ৰক্ষা কৰিব লাগে দেশ মাতৃৰ সন্মান আতুত ৰাখিবলৈ সন্তান সকলে কৰ্ম কৰিবই লাগিব আপোনালোকক ৰক্ষা কৰিবলৈ মাতৃৰ সন্মান অখুন্ন ৰাখিবলৈ দুম্বত বীৰ অজয়ে নব যুবন সকল জগাত হৈ থাকিব লাগিব তেতিয়া মাতৃভূমি কেতিয়াও কোনেও হানি বিঘিনি কৰিব নোৱাৰে ঠিক আছে ষ্টুডেণ্টছ তোমালোকে এনেকৈ লিখি লোৱা তাৰপিছত ষ্টুডেণ্টছ চাবা তোমালোকে তিনি নম্বৰটোত আছে উত্তৰ দিয়া কবিয়ে কাক জাকি উঠিবলৈ কৈছে তোমালোকে চাবা এনচাৰটো এনেকৈ লিখিবা কবিয়ে জাননীৰ সন্তানক জাগি উঠিবলৈ কৈছে ঠিক আছে তাৰপিছত চাবা তোমালোকে খ নম্বৰটো দুৰ্জী অভিযান বুলি কি বুজাইছে তাৰপিছত উত্তৰটো তোমালোকে এনেকৈ লিখিবা মৃত্যু ভয়কে নেওচি মাতৃভূমিক ৰক্ষা কৰিবলৈ আগবাঢ়ি অহাকে দুৰ্জ অভিযান বুলি বুজাইছে এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকে এইটো ভালকৈ চাবা ঠিক আছে তাৰপিছত গ নম্বৰটো তোমালোকে লক্ষ্য কৰিবা দুৰ্জ অভিযানেৰে কি কৰিবলৈ কৈছে দুৰ্জ অভিযানেৰে মাতৃভূমিৰ সন্তান ৰক্ষা তথা বহি শত্ৰুৰ পৰা ৰক্ষা কৰিবলৈ কৈছে তাৰপিছত তোমালোকে ষ্টুডেণ্টছ খ নম্বৰটো চাবা খ নম্বৰটো আছে জননীৰ সন্তানক কিহে দুৰ্বল কৰাৰ কথা কৈছে উত্তৰটো লক্ষ্য কৰিবা জননীৰ সন্তানক কৰ্মহীনতা অথবা পুৰুষতাই দুৰ্বল কৰাৰ কথা কৈছে মতো চাবা ষ্টুডেণ্টছ তথাপি নাই ভয় বুলি কৈছে উত্তৰটো চাবা উত্তৰটো আছে তথাপি নাই ভয় বুলি এই কাৰণে কৈছে যে জননীৰ সন্তানসকল দুৰ্মট বীৰ অজয়ে নৱ যৌৱন তেওঁলোকৰ শক্তিমান দুৰ্নিবাৰ ঠিক আছে প্ৰথম ছ নম্বৰটো চাবা কাৰ জয় নিদিয়াত শত্ৰু কম্পন বুলি উল্লেখ কৰিছে উত্তৰটো চাবা অজ নৱ যৌৱনসকলক জয় নিদিয়াত শত্ৰু কম্পন বুলি উল্লেখ কৰিছে তাৰপিছত দ্বিতীয় ছ নম্বৰটো চাবা আপোনাৰ পাহাৰ পহৰা বীৰ কি বুলি আখ্যা দিছে আপোন পাহৰা বীৰ কি বুলি আখ্যা দিছে চৰি তাৰপিছত উত্তৰটো চাবা আপোন পাহৰা বীৰ অজয় নৱ যৌৱন বুলি আখ্যা দিছে ষ্টুডেণ্টছ তোমালোকৰ এইটো ইম্পৰ্টেণ্ট তোমালোকে এইটো ভালদৰে চাবা ঠিক আছে ষ্টুডেণ্টছ চাৰি নম্বৰটো চাবা গীত বুজি নোপোৱা শব্দবোৰ অৰ্থ শব্দ সম্ভাৰ আৰু অভিধান চাই জানি লোৱা ঠিক আছে জননী আই মাতৃ মৃত্যু গোচকী মৃত্যু ভয় ত্যাগ কৰি আদিছে দুৰ্জয় মানে সহজে জয় কৰিব নোৱাৰি জাক বাদাৰিব নোৱাৰি দুৰ্মট তাৰপিছত চাবা অজয়ে নীতি স্বীকাৰ নকৰা ঠিক আছে এইকেইটা তোমালোকে লিখি লোৱা
Students, tomorrow is about pass number two, guitar, mulva, blika. Did you say Utter to Saba, deh, matir, ban, dehor, who huntan, hokol, zuge, zuge, nis, kotebot, agbari, goise, sodek, sozati, unnoti, aru, car, obizanot, korma, hinota, otoba, kapu, hotar, konos tan, nai, dehor, proti, toka. অবহিমা ভাল হয় মানুহ শক্তিশালী আৰু দুৰ্জয় সাহসী কৰি তোলে নিজৰ দেশ মাতৃক ৰক্ষা কৰিবলৈ মাতৃভূমিৰ সন্মান অখুন্ন ৰাখিবলৈ কোনো ক্ষেত্ৰতে নতি স্বীকাৰ নকৰা নৱজোৱানসকলে দেশৰ অটণ্ড পহৰি যেতিয়া এই সকল জোৱান সদা সচেতন হৈ থাকিলে দেশ সদায় সুৰক্ষিত হৈ থাকিব তাৰপিছত তোমাক দিছে বাক্য ৰচনা কৰা শক্তিমান কাপুৰুষ নিদান অজয় অভিমান তাৰপিছত চাবা শক্তিটো চাবা তোমালোকে বাক্য ৰচনা শক্তিমান পুৰুষে তাৰপিছত চাবা কাৰলৈকে ভয় নকৰে তাৰপিছত কাপুৰুষ চাবা সমাজ আৰু দেশৰ অনন্য কাপুৰুষে কাম তাৰপিছত চাবা ষ্টুডেণ্টছ তাৰপিছত তোমালোকে চাবা নিনাদ গহন বনত চৰাই চিৰিকটি তাৰপিছত চাবা সুললিত নিদাদে মনত বৰ আনন্দ দিয়ে নিনাদে মনত বৰ আনন্দ দিয়ে অজয়ে ষ্টুডেণ্টছ চাবা মহাবীর লাচিত এগৰাকী অজয় বীৰ আছিল অভিযান সৰ্বশিক্ষা অভিযান অসমৰ শিক্ষা জগতত নতুন পথৰ সন্ধান দিছে সন্ধি চাবা তোমালোকে সন্ধি গঠন আৰু ভঙা দেৱ যোগ অহু দেৱাহুৰ মূৰ যোগ অৰি মুৰাৰী কুক যোগ আহন কুশাসন দগ যোগ আহন দহাহন বিদ্যা যোগ অলংকাৰ বিদ্যালংকাৰ মহাযোগ অৰ্ণৱ মহাৰ্ণৱ উত্তৰ চাবা ভঙা মহৰ্ষি মহৰ্ষিত ভাবিব দিছে এইবিলাক তোমালোকক এইবিলাক তোমাক তোমালোকক ভাবিবলৈ দিছে মহৰ্ষিত কি হ'ব চাবা ভাবিলে মহাযোগ ঋষি নৰেন্দ্ৰ তাৰপিছত নম্ব যোগ ইন্দ্ৰ তাৰপিছত মনোহৰ মন যোগ হৰ তাৰপিছত মনোযোগ মন যোগ মন যোগ তাৰপিছত চাবা উল্লেখ উঠ যোগ লেখ উজ্জ্বলটো চাবা উঠ যোগ জল নাৱিক নৈ যোগ ই তাৰপিছত চাবা দিগন্ত দিগ যোগ অন্ত তাৰপিছত বিপৰীত অৰ্থ বুজোৱাই শব্দ লিখা মৃত্যু জয় কাপুৰুষ ভয় শত্ৰু দুৰ্বল মৃত্যু হ'ব জন্ম জয় হ'ব পৰাজয় মহা কাপুৰুষ হ'ব সুপুৰুষ আৰু ভয় হ'ব সাহস আৰু নিৰ্ভয় শত্ৰু হ'ব মিত্ৰ আৰু দুৰ্বল আৰু সবল ষ্টুডেণ্টছ আজিলৈকে এইখিনিয়ে যদি এই ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিবা চেনেলটোত যদি নতুন হয় ছাবস্ক্ৰাইব কৰিবা আৰু যদি তোমালোকক আৰু এইবিলাক লাগে বিপৰীত শব্দ যদি লাগে আৰু এটা শব্দত প্ৰকাশ কৰা আৰু সন্ধি ভঙা আৰু গঠন এইবোৰ যদি লাগে তোমালোকে নিশ্চয় মোক কমেণ্ট কৰিবা আৰু মই হোৱাটছআপ গ্ৰুপতো দিব পাৰোঁ যদিহে মই ভিডিঅ' আনিব নোৱাৰোঁ ঠিক আছে তেনেহ'লে মই হোৱাটছআপ গ্ৰুপটোত জইন হ'বা ঠিক আছে আজিলৈকে এইখিনিয়ে থেংক ইউ ফৰ ৱাটছিং ভিডিঅ'